ফাইনেলি আহি পালোঁ সেবা ধনমণি দাস ভাইটি এটাই শুৱালকুছিৰ পৰা ফোন কৰিছিলে মোক তাৰ কিবা প্ৰব্লেম হৈ আছে ডেট অফ বাৰ্থটো হেৰি হোৱা নাই গতিকে আজি সেবালৈ আহি গ'লোঁ তোমাৰ গোটেইখিনি প্ৰব্লেম চল্ভ কৰি মানে কি কৰিব লাগে আজি গোটেইখিনি মই চাই যাম জনাই আছোঁ বাকীখিনি ভিতৰটোৱে তো সেবা ভাই গৈছোঁ টেকনিকেল ব্ৰাঞ্চ যাব লাগিব তো কথাবিলাক গোটেইবিলাক খুলিলোঁ হৈ গ'ল মই ঘৰত গৈ পেলাই বাকীখিনি কথা জনাই আছোঁ এই ফুলটো হালধীয়া ফুলটো আছিলে নে নকলি কম্ব হা আৰু এইটো হেলমেট আজি মই নতুন কিনিলোঁ এইটো পুৰণা এইটো ফাটি গৈছে পিছফালে অৱস্থা নাই আৰু এইটো হেলমেট আজি মই নতুনকৈ কিনিলোঁ আৰু 900 লৈছে আৰু এটা কথা সবৰে কনফিউজন হৈ থাকিব ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত ডেট অফ বাৰ্থ কাৰেকশ্যনৰ বাহিৰে বাকী চব কাম চব কাৰেকশ্যন হৈ আছে চাৰ্টিফিকেট এডমিট কাৰ্ড মাৰ্কশ্বীট এইবিলাকত চব কাৰেকশ্যন চলি আছে অকল ডেট অফ বাৰ্থ কাৰেকশ্যন বন্ধ আছে আপ টু 19 চনলৈকে কিন্তু 20 চনৰখিনি কাৰেকশ্যন হৈ আছে তাৰ বাহিৰে বাকী সকলো কাৰেকশ্যন খোলা আছে বাকী সকলোবোৰ কাৰেকশ্যন খোলা আছে গতিকে কনফিউজ নহ'ব তো বেকগ্ৰাউণ্ডটো ইগন'ৰ কৰিব আৰু মোক কথাখিনি মন কৰিব তো ৱেলকাম টু মাই এটা নিউ ব্লগ তো আজি মই গৈছিলোঁ সেবা তো শুৱালকুছিৰ ভাইটি এজনে মোক ফোন কৰিছিলে মোৰ ইউটিউবত তেওঁ কমেণ্ট কৰি সুধিছিলে কেইটামান কথা তেওঁ এটা প্ৰব্লেম হৈ আছিলে প্ৰব্লেমটো হ'ল তেওঁৰ এডমিট কাৰ্ড আৰু পাছ চাৰ্টিফিকেটত ডেট অফ বাৰ্থটো ভুল আছিলে কিন্তু ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন তেওঁ শুদ্ধ আছিলে গতিকে কি কৰিব লাগিব নালাগিব আৰু অনলাইন কৰোঁতে সেই ডেট অফ বাৰ্থৰ সেই অপশ্যনটো নাহে বাবে এটা প্ৰব্লেম হৈ আছিলে তেওঁৰ গতিকে সেইবাবে আজি মই সেৱালৈ গ'লোঁ সুধিলোঁ গোটেইখিনি কথা আৰু তেওঁৰ সেই কামটো হ'ব বুলি ক'লে কি কি কৰিব লাগিব আপোনালোকক গোটেইখিনি কথা মই জনাই আছোঁ For so long I was living my life আৰু লাহে লাহে সেৱাত বহুত আপডেট আহি আছে মই আজি গম পালোঁ যে ডেট অফ বাৰ্থ কাৰেকশ্যন বন্ধ আছে নতুন আপডেট ডেট অফ বাৰ্থ কাৰেকশ্যন বন্ধ আছে মানে আপ টু 19 চনলৈকে অকল 20 চনৰখিনি কাৰেকশ্যন হ'ব তাৰ আগৰবিলাক কাৰো ডেট অফ বাৰ্থ কাৰেকশ্যন নহয় আৰু পৰ্টেলত কমপ্লিট বন্ধ আছে এই বস্তুটো যে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ যিটো ডেট অফ বাৰ্থ অকল 20 চনৰটোহে আপডেট হ'ব মানে কাৰেকশ্যন হ'ব তাৰ আগৰবিলাক টোটেলি বন্ধ কৰি দিছে কিয় বন্ধ কৰিছে নাজানো মাজতে চলি আছিলে কিন্তু বৰ্তমান বন্ধ কিন্তু যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন কাৰেক্ট হৈ আছে চাৰ্টিফিকেটত ডেট অফ বাৰ্থটো ভুল আছে বা এডমিট কাৰ্ডত ডেট অফ বাৰ্থ ভুল আছে তেতিয়াহ'লে সেই বস্তুটো কাৰেকশ্যন হ'ব তো সেইটোৱে হ'ল মেইন আপডেটটো আৰু ধনমণি দাস বুলি ভাইটিজনৰ কামত মই গৈছোঁ দেখাইছোঁ আপোনালোকৰ সেৱাত তেওঁৰ কামটোৰ কাৰণে মই গ'লোঁ আজি সেৱাত তেওঁৰ ছেইম প্ৰব্লেম আছিল তেওঁৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো মানে ডেট অফ বাৰ্থটো শুদ্ধ আছিলে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত কিন্তু এডমিট কাৰ্ড আৰু পাছ চাৰ্টিফিকেটত তেওঁৰ ডেট অফ বাৰ্থটো ভুল আছিলে আৰু সেইটোৱে অনলাইন কৰোঁতে কি হয় অনলাইন কৰোঁতে সেই বস্তুটো ডেট অফ বাৰ্থৰ যিটো অপশ্যন সেই অপশ্যন তলত নাহে বুজি পাইছেনে সেই অপশ্যনটো তলত নাহে আৰু তাকেই মই সুধিলোঁ চাৰ্টিফিকেট ব্ৰাঞ্চত গ'লোঁ ৰেজিষ্ট্ৰেশ্যন ব্ৰাঞ্চত গ'লোঁ আৰু চাৰ্টিফিকেট ব্ৰাঞ্চে মোক এটা উপায় দিলে যে তেওঁ স্কুলৰ পৰা এখন হেডমাষ্টৰৰ পৰা এখন লিখাই লৈ আহিব যে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন তেওঁৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত তেওঁৰ যিটো ডেট অফ বাৰ্থ সেইটো শুদ্ধ আছে আৰু সেইটোৱে শুদ্ধ গতিকে তেওঁক কাৰেকশ্যন কৰি দিব লাগে ভুলক্ৰমে মানে তেওঁৰ ডেট অফ বাৰ্থটো চাৰ্টিফিকেট আৰু এডমিটত ভুল হৈ আহিছিলে গতিকে সেই বস্তুটো কাৰেকশ্যন কৰিব লাগিব বুলি এখন হেডমাষ্টৰে ইংৰাজীতে লিখি দিব তো হেডমাষ্টৰে জানিব তেওঁলোকে কেনেকৈ লিখিব লাগে এই প্ৰচেছটো আৰু সেইখন আনি চাৰ্টিফিকেট ব্ৰাঞ্চত যিজন ছুপাৰিণ্টেণ্ডেণ্ট থাকে তেখেতক দিব লাগিব যদি তেনেকুৱা কাৰোবাৰ প্ৰব্লেম আছে আৰু তেখেতে বাকীখিনি কাম কৰি দিব আৰু তাৰপৰা সেইখন অনাৰ পিছত তেখেতে চোৱাৰ পিছত তেওঁ যেতিয়া ক'ব যে হ'ব এইটো ইয়াতে অনলাইন কৰিব পৰা যাব মানে সেৱাৰ ফ্ৰণ্টত দুটা কফি কেফে আছে কম্পিউটাৰ কেফে আৰু এই দুইটাত যিকোনো এটাত গ'লেই হ'ল তেওঁলোকে অনলাইনটো কৰি দিব 100 টকা ল'ব অনলাইন কৰাৰ কাৰণে আৰু বেছি নিজে কষ্ট কৰি থাকিব নালাগে 100 টকা ল'ব আৰু কাৰেকশ্যনটোত এটা কথা এডমিট কাৰ্ড মাৰ্কশ্বীট বা চাৰ্টিফিকেট এইবিলাকত কি হয় 3 বছৰতকৈ যেতিয়া বেছি হয় তেতিয়া 700 টকা এটা ফাইন লয় আৰু ধনমণি দাসৰ এই ভাইটিজনৰ কি হৈছে তেওঁ অকল চাৰ্টিফিকেটখন মানে চাৰ্টিফিকেটখনহে কাৰেকশ্যন কৰিব
এডমিটখনো কাৰেকশ্যন কৰিব। এডমিটখন কাৰেকশ্যন হ'লে মানে সেৱাই কৈ থৈছে, তেওঁলোকে কলমে লিখি চিল ছিগনেচাৰ মাৰি সেৱাৰ পৰা সেইটো কাৰেকশ্যন কৰিছে হাতে লিখি। আৰু কিন্তু কি হ'ল, সেইখন যেতিয়া আকৌ তেওঁ ডুপ্লিকেট উলিয়াব, ডুপ্লিকেট উলিয়াওঁতে তেওঁ মাত্ৰ 150 টকাহে খৰচ কৰিব লাগিব, তাৰ বাবে বেলেগ 300 টকাও খৰচ কৰিব নালাগে আৰু 700 টকা লেট ফাইনো দিব নালাগে। কিন্তু চাৰ্টিফিকেটখন 3 বছৰ যে হৈ গ'ল, 3 বছৰ হোৱাৰ কাৰণে 300 টকা চাৰ্টিফিকেটৰ চাৰ্জ আৰু 700 টকা লেট ফাইন, টোটেল 1000 টকা। আৰু তাৰ লগত তেওঁৰ লগত এডমিটখনৰ কাৰণে 150 টকা, মানে 1000 1150 টকা তেওঁ চালান কাটি তাত জমা দিব লাগিব। আৰু তাৰ বাবে অনলাইন কৰোঁতে 100 টকা এটা খৰচ হ'ব আৰু সেইটো কেফেট কৰিলে হ'ব। আৰু তেনেকুৱা প্ৰব্লেম যদি কাৰোবাৰ আছে তেতিয়াহ'লে তেনেকৈ আহিব, লিখি লৈ আহিব, আনি কিনে সেৱাত গৈ অনলাইনটো কৰি লগে লগে চালান কাটি পইচাটো জমা দি পেলাই তাত কাউণ্টাৰত জমা দি গুচি যাব। 1-10 দিনৰ ভিতৰত চবৰে কাম হৈ যাব মোৰ বিশ্বাস। আৰু মই আগতে কৈছোঁ কাৰণে কৈছোঁ আৰু তেনেকৈ হয় কামবিলাক। আৰু ৰেজিষ্ট্ৰেশ্যনটো নতুন আপডেটটো কৈছোঁ যে 20 চনৰটোহে অকল ডেট অফ বাৰ্থ বৰ্তমান খোলা আছে কাৰেকশ্যনৰ, তাৰ আগৰখিনি চব বন্ধ আছে। ডেট অফ বাৰ্থ এতিয়া কোনো কাৰণতে মানে কাৰেকশ্যন নহয় আপ টু 19লৈকে, অকল 20 চনৰখিনি বৰ্তমান কাৰেকশ্যন হৈছে। সেইটোৱে হ'ল নতুন আপডেট সেবাৰ। আৰু কিবা নতুন আপডেট থাকিলে মই জনাম। আৰু যিসকল মোৰ ভিডিঅ' চাই পেলাই ডেট অফ বাৰ্থ কাৰেকশ্যনৰ কাৰণে ট্ৰাই কৰি আছিলে, বৰ্তমান তেওঁলোকে ট্ৰাই কৰিব নালাগে, এতিয়া বন্ধ আছে। অকল 20 চনৰহে ডেট অফ বাৰ্থ কাৰেকশ্যন হৈ আছে, তাৰ আগৰবিলাক বন্ধ আছে। গতিকে এইকেইদিন থাকক, হয়তো আৰু নেক্সট কেইদিনমানৰ পিছত হয়তো পৰ্টেল খুলি দিব পাৰে ডেট অফ বাৰ্থ কাৰেকশ্যনৰ কাৰণে, কাৰণ সময়ে সময়ে তেওঁলোকে এইবিলাক চেঞ্জ কৰি থাকে। গতিকে কেইদিনমান ধৈৰ্য ধৰক চবেই, আৰু যদি খুলি দিয়ে মই খবৰ লৈ থাকিম, আপডেট নতুন আপডেট লৈ থাকিম। মই মোৰ ভিডিঅ'সমূহ চাই থাকিব, ভিডিঅ'সমূহ চালে গম পাব কেতিয়া আকৌ খুলিব, মই সকলো জনাম ভিডিঅ'বিলাকত। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে সেৱাৰ বিষয়ে খুব কম জানে বা নতুন আপডেটটো নাজানে, তেওঁলোকক জানিবলৈ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যিমান পাৰে, তেতিয়াহ'লে উপকৃত হ'ব। নহ'লে কোনোবাই মাজুলীৰ পৰা আহিব, শিৱসাগৰৰ পৰা আহিব, এনেই আহি পেলাই ঘূৰি যাব। গতিকে আৰু সেইটো পৰ্টেলত কমপ্লিট বন্ধ আছে, ডেট অফ বাৰ্থ কাৰেকশ্যনৰ যিটো বস্তু, গতিকে সেইটো এতিয়া বৰ্তমান বন্ধ আছে, সেইটো কৰি লাভ নাই। যদি কাৰোবাৰ 2020 চনৰ কাৰোবাৰ আছে, 2020 চনৰ, তেতিয়াহ'লে তেওঁলোকৰ ডেট অফ বাৰ্থ বৰ্তমান কাৰেকশ্যন হৈ আছে আৰু হ'ব। তো সেইটোৱে কথা, আজি ভিডিঅ'টো মোৰ ইমানখিনি আছিলে। যদি আপোনালোকক কিবা সহায় কৰিব পাৰিছোঁ তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকল মোৰ চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহ'লে এনেধৰণৰ ইনফৰ্মেশ্যন মই দি থাকিম আপোনালোকক, আপোনালোকে সময়ে সময়ে ইনফৰ্মেশ্যনবোৰ পাই থাকিব। আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। তেতিয়া